Perfect. আপোনালোকক সকলোকে মই স্বাগতম জনাই আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ আহিছো ৰেচিপিটো হৈছে এই ব্ৰেড কেক এই ব্ৰেড কেকটো বনাবলৈ একদম সহজ আৰু খাবলৈও খুব ভাল ইয়াত কোনো ধৰণৰ বস্তু বেছি মই ব্যৱহাৰ কৰা নাই তিনিবিধ বস্তু দি মই এই কেকটো বনাইছো এই কেকটো যেনেকৈ বনাইছো একদম সহজ ৰেচিপি এটা আপোনালোকলৈ দেখুৱালো আপোনালোকো এনেকৈ বনাব আৰু ঘৰত খাব আৰু এই ৰেচিপিটো মই কেনেকৈ বনাইছো আপোনালোকক সকলোখিনি মই দেখুৱাও আহকচোন নমস্কাৰ আপোনালোকৰ ওচৰত মোৰ এটা অনুৰোধ মোৰ এই ভিডিঅটো আৰম্ভ কৰাৰ আগতে আপোনালোকক মই এটা অনুৰোধ কৰো মোৰ এই ভিডিঅটো যদি আপোনালোকৰ ভাল লাগে তেতিয়াহলে প্লিজ এটা সাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব আহক মই ৰেচিপিটো এতিয়া আৰম্ভ কৰো প্ৰথমে মই বিস্কুট লৈ লৈছো এনেকৈ Oreo বিস্কুট 7 পেকেট আৰু এই Oreo বিস্কুটখিনি মই এতিয়া এনেকৈ গুটেখিনি উলিয়াই লম আৰু এনেকে বগা ক্ৰীম থকা Oreo বিস্কুট দি মই আজি বনাম স্লাইস কেক এনেকে মই উলিয়াই ললো গুটেখিনি আৰু মই এনেকে ইয়াৰ ভিতৰৰ বগা এই ক্ৰীমখিনি মই এক্সট্ৰা কৰি উলিয়াই লম এটা বাটিত এনেকে মই গুটে বিস্কুট কিটা উলিয়াই লম এনেকে সম্পূৰ্ণ মই গুটে ক্ৰীমখিনি উলিয়াই ললো এনেকে মই ক্ৰীমখিনি লৈ লৈছো এটা বাটিত এখিনি মই থৈ দিম মই এখিনি পিছত আপোনালোকক দেখুৱাম এনেকে মই মিক্সি জাৰ এটা লৈ লৈছো আৰু তাত মই এতিয়া বিস্কুটখিনি এনেকে সৰু সৰুকে ভাঙি দিম ভাঙি মই এখিনি মিক্সিত গুড়া কৰি লম এনেকে মই গুটেখিনি বিস্কুট এনেকে মিক্সিত মই পিছি ললো আৰু এই বিস্কুটখিনি ধুনিয়া প্লেন হ'ব লাগিব যাতে গোটা গোটা হৈ নাথাকে এটো আমাৰ একদম ইম্পৰ্টেন্ট বস্তু আৰু নহলে চালনি দি চালি লব এতিয়া মই এনেকে এক কাপ গাখীৰ লৈ লৈছো ঠাণ্ডা গাখীৰ এতিয়া মই ইয়াত অকন অকনকে গাখীৰ দি এখিনি মই মিলাই লম একেলগে বেছি গাখীৰ মই নিদু অকন অকন দিম এনেকে মই অকন অকন গাখীৰ দি এখিনি মই ধুনিয়াকে এনেকে মিলাই ললো এনেকে হিচাপত এখিনি বস্তুখিনি থাকিব লাগিব আৰু মই এফালে এক কাপ গাখীৰ লৈছিলো যে এক কাপ গাখীৰৰ পৰা মোৰ এখিনি থাকি গল আৰু মই এতিয়া ইয়াত দি আছো এনেকে বেকিং পাউডাৰ এতিয়া বেকিং পাউডাৰ মই ইয়াত দিম এক চামুচ এনেকে এক চামুচ বেকিং পাউডাৰ মই দিছো ইয়াত আখিনি মই আকৌ ভালকে মিলাই লম আপোনালোকে বেকিং পাউডাৰ নাথাকিলে ইয়াত আপোনালোকে ইয়াত খোৱা সোডাৰ এক চামুচ আৰু নহলে ইনো দিব পাৰিব ইয়াত আপোনালোকে আৰু এখিনি মই এতিয়া ভালদৰে মিলাই এখিনি বেছি সময় ৰাখিব নালাগিব কাৰণ খোৱা সোডা হওক বেকিং পাউডাৰ হওক বা ইনো দি পেলাই এখিনি বেছি সময় আমি ৰাখিব নালাগে এখিনি সোনকালে বনাই কেকটো বনাই লব লাগিব এখিনি মই থৈ দিছো সাইডত আজি মই এই স্লাইসৰ কেকটো বনাবৰ কাৰণে এনেকে মই এখন পেন লৈ লৈছো আৰু মই এনেকে পেনত বনাম ইয়াত মই এতিয়া তেল সানি লম এই কেকটো বনাবলৈ একদম সহজ আৰু এই কেকটো খাব লৰা ছোৱালীও ভাল পাব এতিয়া মই এনেকে ডাঠ কাগজ অকমান লৈ লৈছো এখন ইয়াত মই বহাই দিছো আৰু মই ইয়াৰ ওপৰত আকৌ অকমান তেল সানি দিম যাতে কেকটো লাগি না যায় এতিয়া এখন এনেকে মই তেল সানি ললো আৰু মই এতিয়া ইয়াত এখিনি দি দিছো এতিয়া মই গুটেখিনি এনেকে দি দিছো আৰু দি মই এখিনি অকমান এনেকে দি দিছো কাৰণ যেতিয়া ইয়াৰ ভিতৰত যাতে হাৱাটো নাথাকে এনেকে মই তাৱা এখন বহুৱাই লৈছো তাৱাখনত মই আজি বনাম এনেকে মই তাৱাখন আগৈ গৰম কৰি থৈ দিছিলো তাৱা মোৰ গৰম হৈ গৈছে আৰু মই এনেকে এতিয়া তাৱাখনৰ ওপৰত দি দিছো দি মই এনেকে ঢাকনি এখন দি দিছো এখিনি মই আধা ঘন্টা এনেকে ৰাখি দিম আধা ঘন্টাৰ পিছত আপোনালোকক মই কেকটো দেখুৱাম আধা ঘন্টাৰ পিছত মই আহিলো কেকটো চাব
এনেকে লাহেকে ঢাকনিখন গুচাব লাগিব কাৰণ ইয়াত থকা পানীখিনি পৰি নাযায় যাতে আৰু মই এনেকে এডাল কাঠি দি কেকটো চাওঁ লাগা নাই মানে মোৰ কেকটো হৈ গৈছে এতিয়া মই গেছ বন্ধ কৰি এইখিনি মই নমাই লম এতিয়া মই কেকটো এনেকে কাহি এখনত নমাই ললো আৰু মই এনেকে এতিয়া ওপৰৰ কাগজখন এৰুৱাই দিম চাওক কি ধুনিয়াকে এৰাই গৈছে আৰু দেখিবলৈও ধুনিয়া হৈছে কেকটো একদম কোমল হৈছে কেকটো এতিয়া এইখিনি মই থৈ দিম মই এতিয়া ক্ৰীমখিনি বনাই লম এনেকে যে মই ক্ৰীমখিনি থৈছিলো এইখিনি মই এতিয়া ক্ৰীমখিনি ধুনিয়াকে বনাই লম ক্ৰীম এনেকে মই গাখীৰ লৈ লৈছো গাখীৰখিনি মই অকনমান গৰম কৰি লৈছো এইখিনি মই এতিয়া অকন ইয়াত দি এইখিনি মই ভালদৰে মিলাই লম ক্ৰীম বনাই লম এনেকে মই ক্ৰীমখিনি ধুনিয়াকৈ কৰি ললো এতিয়া মই এইখিনি থৈ দিম আৰু কেকখিনি মই লৈ লৈছো এবাৰ আগত এতিয়া এনেকে সাইড কিটা কাটি লম মই এনেকে মই 2 পিস কৰি ললো আৰু মই এতিয়া ইয়াৰ ওপৰত এনেকে ক্ৰীমখিনি দি দিম দি মই এনেকে ধুনিয়াকে এইখিনি মিলাই লম এতিয়া মই এনেকে ধুনিয়াকে ক্ৰীমখিনি লগাই ললো আৰু এই পিসটো মই ইয়াৰ ওপৰত দি দিম লাহেকে এনেকে মই এইখিনি দি দিছো ইয়াৰ ওপৰত কেকটো একদম কোমল হৈছে কাৰণে মই পাৰা নাই ধুনিয়াকে মিলাব এতিয়া এনেকে সম্পূৰ্ণ বহাই ললো মই এক পিস আৰু ওপৰত এতিয়া লাহেকে মই অকনকে সৰুকে এইখিনি স্লাইসৰ নিচিনা কাটি লম একদম কোমল হৈছে কেকটো এনেকে মই ধুনিয়াকে কাটি লৈ আছো আপোনালোকে এনেকে ঘৰত বনাব আৰু বনাই খাবচোন এনেকে মই সম্পূৰ্ণ এই স্লাইস কেকখিনি কাটি আপোনালোকক দেখুৱাইছো দেখিবলৈ ধুনিয়া হৈছে চাওক একদম কোমল হৈছে বস্তুখিনি আৰু মই এনেকে বনোৱা নিচিনা আপোনালোকেও বনাব আৰু খাইও খুব ভাল লাগে আপোনালোকেও খাই খুব ভাল পাব আৰু ঘৰৰ সকলোৱে এনেকে খাব ভাল পাব লৰা ছোৱালীয়ে খাইও খুব ভাল পাব আৰু মই এই যেনেকে বনালো আপোনালোকে এনেকে বনাই খাব আৰু খাই কেনেকুৱা লাগিলে মোক কমেন্ট কৰি জনাব আৰু মোৰ এই ভিডিওটো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়ালে প্লিজ এটা সাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব আৰু মোৰ এই ৰেচিপিটো আপোনালোকে সম্পূৰ্ণ চোৱাৰ কাৰণে মোৰ ফালৰ পৰা ধন্যবাদ